हेलो एवरीवन आशा কৰিছো আপোনালোক সকলো ভালে আছে কুশলে আছে বুলি আজি এটা নতুন চাটনি ৰেচিপি আকৌ লৈ আহিছো আপোনালোকৰ কাৰণে আপোনালোকে বহুত বেছি চাটনি ৰেচিপি বিলাক ভাল পাইছে তো মোৰো ভাল লাগিছে সো সেই কাৰণে মই নতুন চাটনি ৰেচিপি বিলাক ট্ৰাই কৰি থাকো আৰু খাই ভাল পালে আপোনালোকৰ লগতো শেয়াৰ কৰি দিও আজি এটা নতুন ৰেচিপি লৈ আহিছো চাটনি হেতু হৈছে মিছা মাছৰ চাটনি এয়া চকচোন দেখিবলৈ কি ধুনিয়া হৈছে খাবলৈ বিৰাটে টেস্টি হয় আপোনালোকে মিছা মাছ খাই যদি আমনি পায় কেতিয়াবা ফ্ৰাই কৰি বা জুল কৰি তো এনেদৰে চাটনি বনাই খাই চাব পাৰে চকচোন কালাৰটো কি ধুনিয়া আছে আৰু খাবলৈ বিৰাটে টেস্টি হৈছিলে আশা কৰিছো আপোনালোকে এই ভিডিওটো ভাল পাব বুলি আৰু বেছি দেৰি নকৰি তেতিয়া হলে বলক ভিডিও মাজলে যাও মইনো কেনেকৈ বনালো চাটনিটো বলক চাই লওঁ এতিয়া মই কৰি লম ডাঙৰ সাইজৰ পকা বিলাহী এটা আৰু ডাঙৰ পিয়াজ এটা পিয়াজটো আপোনালোকে ইয়াতকৈ সৰু ল'ব পাৰে মোৰ আজি সৰু পিয়াজ নাই তো মই কাৰণে ডাঙৰকৈ লৈছোঁ আৰু নহৰু লৈছোঁ নহৰুটো বৰ ডাঙৰ লোৱা নাই অলপ সৰু লৈছোঁ এতিয়া আমি ফাৰ্ষ্টে এই তিনটা পুৰি ল'ম ভালকৈ গেছটো বঢ়াই দিব আকৌ অকণমান কমাই দিব তেনেদৰে পুৰি ল'ব একেৰাহে দিন থাকিব বেছি জ্বলি যায় নহ'লে এনেদৰে আমি এইটা পুৰি ল'ম ভালদৰে এয়া চকচোন মোৰ পুৰি হৈ গ'ল ভালদৰে পিয়াজটো পুৰ খালে আৰু বিলাহীটো আৰু নহৰুটো এতিয়া মই গেছটো বন্ধ কৰি দিছোঁ ভালদৰে আমাৰ পুৰি হ'ল এইখিনি অলপ মই এতিয়া সাফা কৰি ল'ম চাটনিটো বনাবৰ কাৰণে আজি মিছা মাছৰ টেস্টি চাটনিটো বনাবৰ কাৰণে আমাক কি লাগিব আহক চাই লওঁ তাৰ কাৰণে মই লৈছোঁ মিছা মাছ ফ্ৰাই কৰি লৈছোঁ সোৱাদ অনুসৰি নিমখ এটা পকা জলকীয়া এটা কেঁচা জলকীয়া নহৰু পুৰি লৈছোঁ আৰু এয়া মান ধনিয়া পাত এয়া নৰসিংহ পাত এটা পকা বিলাহী এইটো পিয়াজটো পুৰি লৈছিলোঁ তো এইখিনি আমাক লাগিব তাৰ কাৰণে মই এতিয়া এটা মিক্সি জাৰ লৈছোঁ তাতে দিছোঁ এয়া মান ধনিয়া পাত আৰু নৰসিংহ পাতখিনি দি দিছোঁ ইয়াতে জলকীয়া এইটো পকা বিলাহীটো আৰু এয়া সোৱাদ অনুসৰি নিমখ দিছোঁ তাৰপিছতে এয়া মাছখিনি আৰু এইটো পিয়াজটো এতিয়া আমি এইখিনি ভালদৰে মিক্সিত পিছি ল'ম তাৰ আগতে ইয়াতে অকণমান মিঠাতেল এড কৰি দিছোঁ লাষ্টত আমি ইয়াত আৰু এটা বস্তু এড কৰিম এতিয়া আমি ফাৰ্ষ্টে এইখিনিতে আমি মিক্সিত পিছি লওঁ তো মই এইখিনি মিক্সিত ভালদৰে পিছি লওঁ এয়া চকচোন আমাৰ মিছা মাছৰ চাটনিটো ধুনীয়াকৈ ৰেডি হৈ গ'ল কি ধুনীয়া আছে দেখিবলৈ দেখিছেনে এনেকৈ আপোনালোকে বনাই খাই চাওকচোন বহুত বেছি ভাল লাগে ইয়াত আৰু এটা বস্তু মই দিম বাৰু লাষ্টত এয়া চাওকচোন আমাৰ মিছা মাছৰ চাটনিটো ৰেডি হৈ গ'ল দেখিবলৈ কি ধুনীয়া হৈছে হয়নে বাৰু খাবলৈও বিৰাটেই টেষ্টি হয় বহুত বেছি ভাল হয় আপোনালোকে এনেকৈ মিছা মাছ কেতিয়াবা চাটনি বনাই খাই চাব পাৰে বহুত বেছি ভাল লাগে খাই সদায় ফ্ৰাই কৰিনো বা জুল কৰি কিমান খাব এনেদৰেও কেতিয়াবা খাই চাবচোন বহুত বেছি ভাল পাব এতিয়া আমি ইয়াত এটা বস্তু এড কৰি দিম এইটো হৈছে কাজি নেমু অকণমান ইয়াত চেপি দিলে ইয়াৰ টেষ্টটো আৰু বেছি ভাল হয় বেছি নালাগে অকণমান চেপি দিলে হৈছে তেতিয়া খাবলৈ আৰু বেছি ভাল হয় ইয়াত দেখিছেনে কালাৰটো কি ধুনীয়া হৈছে নহয় খাবলৈও মানে বিৰাট ভাল হৈছিলে আপোনালোকে ট্ৰাই কৰি চাবচোন বহুত বেছি ভাল পাব মান ধনিয়া পাত থাকিলে দিব বা ইটো নৰ্মেল ধনিয়াটোও দিব পাৰে নহ'লে বা নৰসিংহ পাত দিও অকল বনাব পাৰে কিবা এটা হ'লেও হয় কিন্তু যদি দুইটা দিয়ে তেতিয়া খাবলৈ আৰু বেছি ভাল হয় কোনোবা এটা দিলেই হ'ল চকচোন কি ধুনীয়া হৈছে ওচৰপা টেষ্টটো মানে বহুত বেছি ভাল হয় তো আপোনালোকে এদিন ট্ৰাই কৰি চাব আশা কৰিছোঁ আপোনালোকে আজি এই মিছা মাছৰ নতুন চাটনি ৰেচিপিটো ভাল পালে বুলি যদি ভাল পালে প্লিজ ছাবস্ক্ৰাইব কৰিব লাইক কমেণ্ট শ্বেয়াৰ সকলোখিনি কৰিব প্লিজ ছাবস্ক্ৰাইব কৰিব আপোনালোকে বহুতে চাই চাটনি ৰেচিপিটো কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি যায় নে কি নাজানো প্লিজ ছাবস্ক্ৰাইব কৰিব তেতিয়াহে মই অলপ মটিভেশ্যন হ'ম আৰু নতুন ভিডিঅ' বনাবলৈ অলপ উৎসাহ আগ্ৰহ বাঢ়িব তো প্লিজ ছাবস্ক্ৰাইব কৰিব লাইক কমেণ্ট কৰিব আজিলৈ আহিলোঁ আকৌ এটা নতুন পুনৰ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম তেতিয়ালৈ বাই টেক কেয়াৰ